দেখা না নাকি মই এতে শুই আছো শুই আছা হয় গেষ্টি মই আৰু ঘুমাবলৈ বেলেগ ঠাই বিচাৰি নাপালি উমনি দিয়া কণিকিটাৰ ওপৰতহে ঘুমাব পাৰিলি না তই উমনি দিয়া কণিকিটাৰ ওপৰত কেনেকে ঘুমাই আছে সি ভয় ভাগলা তই কণিকিটাৰ ওপৰত কিয় শুই আছা মাথাটো গৰম হৈছে নেকি আৰু মুৰ্গীটো খিদি কিনে ঘুমাই আছো বেয়া লাগে নহয় বাচ্চাটো দিনৰ দিনটো একো নাখায় নাখাই কেনে কুনিকিটাৰ ওপৰত উমনি লৈ থাকে মই তাক খিদি কেনে ময়ে কুনিকিটা উমনি লৈ আছো তই মোৰ মাথাটো গৰম কৰি দিছা মানুহে যে কণী উৰুমুৰে দিয়ে প্ৰথম দেখা পাইছ আমাৰ ঘৰতে এগিলা হৈ থাকে তই ইমান বেংৰা নে সেইটোৰ পগলাও দেখা পাইছ তোৰ নিচিনা বেংৰা দেখা নাই তই কি কথাই কৈছ এই ৰহিলাৰ ভিনি মোৰ কিটো বা মোৰ এতিয়া ক'ত গেল ময়ে বিচাৰি যাং ৰচোন কণীকিটা বেয়া কৰিলে নেকি বেয়া কৰা নাই ঠিকে আছে চোন ঠিকে আছে তুমি যে মোক বেংৰা বুলি কৈছা মানুহে উমনি লবা নোৱাৰে নাকি কবাই নৰ মুৰ্গী হে একলাই পাৰে কোঠা কবাইছি হা মানুহে কণী উমনি দেই আই আই আহ এইবাৰে প্ৰথম দেখা পালো মোৰ ঘৰত কবা নৰং দে নোহোৱা নোহোৱা কাম মোৰ ঘৰতে হৈ থাকে অ বৌ যাং নাকি ঘৰত যা পিছে যা এটা কাম কৰিবি ঘৰ পাই এটা ফোন কৰিবি আমালে সেই গুণা কব লগা কথা আৰু ঘৰত যাই সেনে ফোন কৰিম কি মই হ'ব দে হ'ব মিঠে যাং নাকি ৰ যাবি ৰ মই কাকাক মাতো ৰ এই কাকা কাকা আ গেছো ৰ হা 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 অলপ কি যাব ওলালি বেয়া লাগছে ৰ অলপ ভাত খাই যাব পাৰিলি হয় নাখাং নেকি মোৰ দেৰি হৈ যাব ঘৰ যাওঁ গতি দেৰি হ'ব সেইটোৰে হয় দে তনিনো কি জমা লাগি আছে ইয়াতে এই নামকি ঘৰত যাব ওলাইছি সেইকাৰণে লৈছো ৰ এ মই জিকা আনিছিলো সেই খাই যাব পাৰিলো সেই ভাতটো আজি খাব নালাগে দে দেৰি হ'ব না তাৰ ঘৰ পাওঁতে বেলেগ এদিন খাব দে আহি চাকে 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 দেখাই যা তুমি মোৰ নহা জিকা খাই নেকি কেঁচাই কেঁচাই আই গেছটি কেঁচা জিকা তাক খুৱাব নালাগে এটা কাম কৰ তই তাক অলপমান আগবঢ়াই দি থৈ আজা তুই নাম কি তুই যাবি নাকি পিছে যাঙে আৰু মোৰ বিয়াত আহিব লাগিব কিন্তু ৰাস্তা অকাই দেখ মনাটো মোকে দি ঘৰ লাগি থৈ আহিব লাগিব নাকি মৰম নহয় ঘৰ লাগি থব নালাগে ৰাস্তাত আগুৱাই দি থৈ আজা তই যা কিমান চুলি দীঘল ভয় লাগিছো নে হয় দে যা পিছে যা ইমান চাদা চিধা লৰাহি কিন্তু মনটো হয়তো দে লৰাটো ভাল খাতৰা চুলি বনাইছা তই ইমান দীঘল তুই কিন্তু বিয়াত নাহাকি নাথাকবি দে আহিম দে তুই কিয় চিন্তা কৰি আছিস কাম কৰিব লাগিব নহয় আমাৰ চাহ বেমাৰী মানুহ হৰ চন্দ্ৰ তই যে এইবোৰ বিয়াত আহোঁতে ইখিনি চুলি কাটি আহিবি নাকি নাকাটো নেকি হয় নেকি ইমান চিধা ইস্ত্ৰী মাৰা নাকি যাং দে ইস্ত্ৰী মাৰিব যাং কিয় গেষ্টি টেনচন চা ই ঘৰত যাই বোলে থবাইছো মইয়া অ গেষ্টি অ এওঁটো ভাইটি হয় নি ভাইটি মোৰচোন ভাইটিয়ে নে ক'ত ভাইটি হুইনো অ তেনেহ'লে দাদা হয় হে দাদা নহয় কোনো দাদা আছে মোৰনো তেনেহ'লে কোননো বাৰু ই বোলে আমাৰ ঘৰৰে আলহী হয় অ হয় আহিছিল থব যাওঁ মই গাড়ীত উঠাই দিম মই অ ভালে কৰিলি ভালে কৰিলি ইটো আমাৰ টেনচন ছাৰ অ তাকেতো নাম কি অ টেনচনো মোৰ নাম মানে তোমাৰ নামটো কি তাকে নাম কি অ গেষ্টিক কিনো বাৰ বাৰে মোৰ নামটো সুধি আছে মই তাৰ নামহে সুধিছো
Saro tension kai gili na. Muya khaslung pothomote. Hoi ni. Pelta dure nam tu nam ki rasung shi. Oh hoi ni. Ekke bar belag hone namakan koise de tumar. Mumana ghule hoi goisile a. Thik ase bau. Moi akon efla jabole aisu. Jao a. Tumi jaba ge a bhale bhale. Oh hobode. Ha. Ai thaki bau maje maje. Aibi. Bia dai phone hoi. Ha. Jao. Ni nam ta.